গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত হ্ৰাস পোৱা নাই দালালৰ দপ্তপনি। চিকিৎসালয়খনৰ একাংশ কৰ্মচাৰীয়ে দালালৰ সহযোগত ৰোগীৰ পৰা বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ নামত সংগ্ৰহ কৰি আছে বুজন পৰিমাণৰ ধন। বিশেষকৈ চিকিৎসালয়খনলৈ অহা নতুন ৰোগী আৰু ৰোগীৰ আত্মীয়ই চিকিৎসালয়খনৰ সম্পৰ্কে বিশেষ জ্ঞান নথকাৰ সুযোগ লৈ একাংশই চলাইছে দালাল ৰাজ। অসৎ উপায়েৰে ঘটিছে ধন। বৃহস্পতিবাৰে জি এম চি এইচত অধীক্ষকৰ কাৰ্যালয়তে এটা দালালক গ্ৰেপ্তাৰ কৰা হয়। গ্ৰেপ্তাৰ হোৱা দালালটোৰ নাম নৱদ্বীপ বৰা। আনহাতে দালালটোক সহযোগ কৰা আন এজন জি এম চি এইচৰ কৰ্মচাৰীকো গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। এই দালালটোৱে এজন ৰোগীৰ পৰা পৰীক্ষাৰ নামত কেনেকৈ 10,000 টকা লৈছিল শুনক ভুক্তভোগীৰ মুখেৰে। বুজাতে আমি 10,000 টকা এটা ইউএছ কৈছিলে, এইটো বাহিৰত পঠাব লাগিব, অসমত নহয়, অসমত টেষ্টটো নহয়, বাহিৰত পঠাব লাগিব। সেই হিচাপত টকাটো দিয়া গৈছিল। দিয়া যোৱাৰ পিছত না কোনো ৰিচিপ্ট দিছে, না একো হেৰি দিছে। আজি মই যোৱাকালি আহি চুপাৰিণ্টেণ্ডেণ্ট অফিচত মই কথাটো অৱগত কৰাওঁ যে এইটো টকাটো কি কাৰণে কালি এনে নেওঁতে আৰু তেখেতসকলে ক'লে যে আগতে হেৰি কৰিব নালাগে, কালি খালি মোৰ কিন্তু মই কোন কোন আছিলে আপোনালোকে হেৰি কৰিব লাগে। মই আজি তাত গৈছোঁ, যাই তেখেতসকলৰ লগত কথা পাতিছোঁ, যিজন গেটত আছিল তেখেতক ক'লোঁ এদিনা যদি টকা ল'লে সেই মানুহটো কৰ। তেখেতক দিয়ে মানুহজনক মাতিছোঁ, মাতাৰ পিছত মানুহজনক যেতিয়া মই মানে ক'লোঁ যে আপুনি যদি টকা 10,000 ল'লে না ৰিচিপ্ট দিলে নাকি, এই টকাটো কি কাৰণে ল'লে। এই সন্দৰ্ভত পৰৱৰ্তী সময়ত ৰোগীজনে অধীক্ষকৰ কাৰ্যালয়ত অভিযোগ দিয়াৰ পাছতেই অধীক্ষক অভিজিৎ শৰ্মাৰ তৎপৰতাত গ্ৰেপ্তাৰ হয় দালালটো। বাহিৰৰ আন অথৰাইজত আপুনি আপোনাৰ কোনো অথৰাইজ আছে নেকি ভিতৰৰ পৰা চিম্পল কালেকশ্যন কৰি টকাটো ল'লে? তেতিয়া তেখেতে ক'লে যে না হা মোৰ আছে চব কিছু। মই ক'লোঁ বলক তেনেহ'লে সুভাষ ওচৰত যাওঁ। তেতিয়া তেওঁ মোৰ লগত মিছবিহেভ কৰিছে। মিছবিহেভ কৰাৰ কাৰণে মোৰ অলপ খং উঠিছে। খং উঠাৰ কাৰণে তেখেতক লৈ মই সুপাৰিণ্টেণ্ডেণ্ট অফিচত গৈছোঁ। সুপাৰিণ্টেণ্ট ছাৰক ক'লোঁ, ঘটনাখিনি ডিটেইলছ কোৱাৰ পিছত তেখেতক এই FIR লঞ্চ কৰি এৰেষ্ট কৰিছে। উল্লেখ্য যে দালাল নৱদ্বীপৰ লগতে গ্ৰেপ্তাৰ হোৱা কৰ্মচাৰীজনৰ নাম বাণীকান্ত দাস। গ্ৰেপ্তাৰ হোৱা বাণীকান্ত জি এম চি এইচৰ ৱাৰ্ড বয়। জানিব পৰা মতে হেমাটলজি বিভাগৰ পৰা দালালটোৱে যোৱা 8 ফেব্ৰুৱাৰীত সংগ্ৰহ কৰিছিল ধনখিনি। অভিযোগ উত্থাপন হৈছে এই দালাল চক্ৰৰ সৈতে আৰু বহু লোক জড়িত হৈ আছে। অভিযোগৰ আঙুলি উঠিছে জি এম চি এইচৰ জ্যেষ্ঠ চিকিৎসকলৈও। এটা টেষ্ট এইটো জি এম চিত নহয় বুলি সিহঁতে কৈছে, এইটো আমি আগত গম পোৱা নাছিলোঁ। আপুনি ভাবিব পাৰে নেকি যে গুৱাহাটী জি এম চিৰ ভিতৰত এনেকুৱা ব্যৱসায় চলি আছে? এইটোৰ লগত বহুতখিনি মানুহ জড়িত হৈ আছে আৰু যাৰ কাৰণে মই এইখিনি ষ্টেপ লৈছোঁ যে দুখীয়া মানুহ, মিডিল ক্লাছ আৰু দুখীয়া মানুহবিলাকেই জি এম চিত ট্ৰিটমেণ্টৰ কাৰণে আহে। আপোনাক আৰু অহাৰ পিছত যদি এনেকুৱা ধৰণৰ হেৰেজমেণ্ট হ'ব লগা হয়, যিখিনি প্ৰাপ্য মানি ৰিচিপ্ট কাটাৰ পিছত টেষ্ট হয় তাৰ পিছতো উপৰঞ্চি টকা যদি দিব লগা হয়, তেতিয়া মানুহখিনি ইয়াতে সুবিধাৰ কাৰণে আহে, আহিতো আৰু বেছি লুজাৰ হয়। সেইকাৰণে মই কৈছোঁ যে এই টকাটো কিয় ল'লে, কি কাৰণে ল'লে, তাৰ এটা সঠিক তদন্ত লাগে বুলি মই সুপাৰিণ্টেণ্ডেণ্টক কথাটো জনাইছোঁ। ডক্টৰে আপোনাক গাইড কৰিছিল নেকি যে তাত আপুনি এইটো ডক্টৰে গাইড কৰা মানে ডক্টৰটোৰ ভিতৰত যিটো চেম্পুল লয় তাতেতো সোমাব নিদিয়ে। গেটমেনে কথাটো তৈয়াৰ কৰে। গেটমেনে এতিয়া ডক্টৰ জড়িত আছে কি আছে এইটো তদন্ত কৰিলেও ওলাব, এইটো মই ক'ব নোৱাৰোঁ। আপুনি ভাবে নেকি ডক্টৰ জড়িত? যদি ভিতৰত কোনো এনেকুৱা মানুহ জড়িত নাথাকে তেনেহ'লে বাহিৰৰ মানুহ যায় তাতে চেম্পল কালেকশ্যন টকা লোৱাৰ কোনো যুক্তিয়ে নাহে, কোনে পাৰিব এনেকৈ? নিশ্চয় এইটো কিবা এটা চেণ্ডিকেট চলি আছে যাৰ পৰিপ্ৰেক্ষিতে বাহিৰৰ পৰা মানুহ আহিব পাৰিছে। কিন্তু এটা কথা নিশ্চিত যে আৰক্ষীৰ সঠিক তদন্ত তথা অনুসন্ধানত এই চক্ৰটোৰ লগত জড়িত হৈ থকা আন দালাল আৰু কৰ্মচাৰী অথবা চিকিৎসক জালত পৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।